নমস্কাৰ সকলোকে, মই এটি নতুন ভিডিঅ'লৈ আদৰণি জনাইছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টি চাই ভাল পাব। মিক্স পাটৰ নতুন নতুন কালেকশ্যনসমূহ আপোনালোকৰ নিশ্চয় ভাল লাগিব, আৰু ভিডিঅ'টি চাই জনাবচোন কেনে পালে মোৰ এই নতুন কালেকশ্যনসমূহ। ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ নতুন ভিডিঅ'ৰ আপডেটখিনি আপোনালোকে পাই থাকে। ধন্যবাদ।